ইফালে বিরোধী নহয় দলীয় বিধায়কে উভতি ধরলে শাসক পক্ষক আজি সদনত সেয়া দেখা গল নীল বিপ্লবক লৈ করা এটা প্রশ্নক লৈ বিধানসভাত অথন্তৰ সন্মুখীন হল এগৰাকী মন্ত্রী শাসকীয় পক্ষৰ বিধায়কে কি প্রশ্ন করলে আর নীল বিপ্লবর কি প্রসঙ্গ তুলিলে আর মন্ত্রী কিয় অস্বস্তিত পড়িল ইয়া আগবঢ়ামে প্রতিবেদন রূপে নীল মানে কি এটো দন্তনৰ দীঘৈকা লনে এনআইএল নীল নীল বিপ্লব নে নীল নীল বিপ্লবৰ পুখুৰীত মাছ নহয় ওলাব অৰুণাচলী মদ ঘৰে ঘৰে মাছৰ পৰিৱৰ্তে অৰুণাচলী মদৰ দোকান সদনত নীল বিপ্লবক লৈ কৰা এটা প্ৰশ্নৰ উত্তৰ দিবলৈ গৈ থোটা মজা খালে মন্ত্ৰীয়ে বিৰোধী নহয় শাসকীয় দলৰ বিধায়কে উভতি ধৰিলে মীন মন্ত্ৰীক আগতে মই তেখেতক এই বিষয়ে প্ৰশ্ন কৰিছিলোঁ যে ঘৰে ঘৰে পুখুৰী ঘৰে ঘৰে মাছ মই কৈছোঁ ঘৰে ঘৰে মদৰ দোকান আৰু ঘৰে ঘৰে অৰুণাচলী মদ বুলি কৈছিলোঁ সেইবাৰ আগৰবাৰ এই সেই কথাটো মই ঘৰে ঘৰে এতিয়া এতিয়া আপুনি এতিয়াও চাব কিছুমান পুখুৰীৰ তলত ইয়াৰ মাছ নাই অৰুণাচলৰ মদৰ পলিথিনত ভৰাই মদৰ বটলহে পাব পুখুৰীবিলাকত মই এতিয়াও কৈ আছোঁ নীল বিপ্লৱক লৈ মীন মন্ত্ৰী পৰিমল শুক্লবৈদ্যক প্ৰশ্ন কৰিছিল বিজেপি বিধায়ক অতুল বৰাই বিধায়ক বৰাৰ অভিযোগ পুখুৰী নখণ্ডাকৈয়ে উলিয়ালে নীল বিপ্লৱৰ পুখুৰীৰ টকা প্ৰশ্নৰ উত্তৰ দিবলৈ গৈ মন্ত্ৰীয়ে নীল বিপ্লৱৰ সলনি ব্যৱহাৰ কৰিলে মীন মন্ত্ৰীয়ে দিয়া দীঘলীয়া প্ৰশ্নৰ উত্তৰত খং বিধায়ক অতুল বৰাৰ উভতি ধৰিলে অধ্যক্ষকো তেওঁ বেছিকৈ কথা কৈছে মই কৈছোঁ উত্তৰ দিছে ত্ৰিছ ছেকেণ্ড তেখেতে কৈছে প্ৰায় ত্ৰিছ চাৰি মিনিট পাঁচ মিনিট এইটো কেনেকুৱা হ'ব মই আপোনাক সুধিছোঁ ইয়াত খালি এটাই কথা মহাগাননিকৰ প্ৰতিবেদন উদঙালে নীল বিপ্লৱ নীল মানে কি এইটো দন্তীয়া নদ দীঘৈকা লনে এন আই এল নীল সেইটো মই সুধি আছোঁ অতুল বৰাৰ বক্তব্যত সদনৰ টেবুলত ঢকিয়াই সমৰ্থন জনালে বিৰোধী বিধায়কসকলে একেটা বিষয়তে মীন মন্ত্ৰীগৰাকীক উভতি ধৰি অখিল গগৈয়ে ক'লে মীন বিভাগটো এটা দুৰ্নীতিগ্ৰস্ত বিভাগ ব্যক্তিগত প্ৰচেষ্টাতহে মানুহে পুখুৰী খান্দি মাছ পুহিছে আৰু আজিৰ দিনত এই যে বিভিন্ন আমি শিতানৰ জৰিয়তে কাম কৰিছোঁ এই কামে থ্ৰী পইণ্ট নাইণ্টি থ্ৰী লাখ মেট্ৰিক নাই নাই এইটো মানুহৰ ইণ্ডিভিজুৱেল প্ৰচেষ্টা আপোনালোকৰ ডিপাৰ্টমেণ্টৰ কাৰণে নহ'ব আপুনি ক'লে নহ'ব ইণ্ডিভিজুৱেল প্ৰচেষ্টা এইটো মানুহে নিজে কৰিছে না না এইটো মানুহে নিজে কৰিছে লোন দিয়াৰ ব্যৱস্থা কৰা হৈছে মীন আপুনি নাই এনে ক'লে নহ'ব আপোনালোকৰ চৰকাৰী পক্ষ শাসক দলে কৈ দিয়াচোন এতিয়া গোটেই কেলেংকাৰী বুলি এনেদৰে দিছপুৰৰ বিধায়কগৰাকীৰ প্ৰশ্নৰ পিছতে নীল বিপ্লৱক লৈ উত্তাল হৈ পৰে সদনৰ মজিয়া ব্যুৰো ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট সময়খিনিতে আন এটা